নমস্কাৰ, মই মোনে প্ৰথম পোনপ্ৰথমে আপোনালোকক সকলোকে মোন এট টু জেড চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকে সকলোৱে জানে মই আহি বৰ্তমান এতিয়া দেৰগাঁৱত উপস্থিত হ'লোঁ, দেৰগাঁৱত ভণ্টি ঘৰত আহিলোঁ। ভণ্টি আজি ছোৱালীজনী বিশেষকৈ মুখত ভাত দি আছে, এজনী ভণ্টি কেক বিলাই আছে মানে। আৰু এতিয়া মই নিজৰে মোমাই হিচাপে মানে আজি মোৰ এনেকুৱা মনটো ভাল লাগিছে ক'ব নোৱাৰোঁ মানে আপোনালোকক। আজি মই আজি আপোনালোকক সম্পূৰ্ণ মই পৰিৱেশটো দেখুৱাম। এয়া আহিছে কৰোণাৰ কাৰণে এইটো বেছি ডাঙৰকৈ পাতিব পৰা নাই অনুষ্ঠানটো, থুলমূলকৈ পাতিছে। মানুহ আহিছে দুই এজন, এনেকৈ খোৱা বোৱা লাগি আছে। এতিয়া মই আপোনালোকক দেখুৱাম আমাৰ টিকলিজনী, তাইক ক'ত আছে মই বিচাৰি আছোঁ, তেনেকুৱা পোৱা নাই। তাইক বিচাৰি যাম মই এতিয়া। এতিয়া ধুনু ছোৱালীক কাপোৰ পিন্ধাব, আমি কাপোৰ পিন্ধাটো আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এয়া বাপেক দেই, এয়া পোহৰটো এফালে মোক কওক, এফালে মোক এইয়া বাপেক। আৰু এয়া মাকে, এয়া ধুনু। ইমান ধুনীয়াজনী লাগিছে। অঁ তুমি ওপৰলৈ যা, তুমি ওপৰলৈ যা, তুমি এইয়া ধুনুজনী লাগিছে। অঁ এইটো এইটো হাঁহি দিয়া, হাঁহি দিয়া, হাঁহি দিয়া, হাঁহি দিয়া, এইয়া হাঁহিলে। এয়া কাপোৰ পিন্ধি আছে, কাপোৰ পিন্ধি হ'লে এতিয়া য'ত বহাব মই আপোনালোকক তাক দেখুৱাম। এতিয়া মোমায়েক হিচাপে বিয়াত মই আজি সেইয়া ধুনীয়া লাগিছে। এয়া আমাৰ মধুগুণ্ডা, মধুগুণ্ডা হাঁহে কৈ দিয়া, মধুগুণ্ডা হাঁহে কৈ দিয়া। কেক ৰেডি কৰি থোৱা আছে, তাই নিজে বনাইছে, কিনি অনা নাই, নিজে বনোৱা কেক। আৰু তাই য'ত বহাব তাই সেই জেগালৈ লৈ যাম বোলক। এইটো কেক তাইৰ কাৰণে ধুনীয়াকৈ কেক বনাই থৈছে। এইটো আমাৰ দেহাৰ কাৰণে আজি কটা হ'ব। কোৱা খুৰাক হিচাপে অনুভৱ কেনেকুৱা? মজা মজা, আহি ভাল লাগিলে। দেৰি হ'ল আহোঁতে, কিন্তু আহি ভাল লাগিলে আৰু গোটেইখিনি। আৰু এইফালে এফালে খুৰীয়ে কৰি আছে দেই, একদম নতুন খুৰীয়ে, আৰু সৰু খুৰীয়েক মানে একদম সৰু নুমলীয়া খুৰী। এনেই কেনেকুৱা লাগিছে আপোনাক, এনেই কেনেকুৱা লাগিছে এতিয়া খুৰীয়ে ফেলা প্ৰথম এক্সপিৰিয়েঞ্চ হিচাপে? ভাল লাগিছে ন? কেনেকুৱা মাক হিচাপে অনুভৱ কেনেকুৱা লাগিছে? ছোৱালী আজি 7 মাহ অন্নপ্ৰাশন মাহ হৈ গ'ল, চবে আশীৰ্বাদ কৰিব যাতে তাই অনাগত দিনবোৰ ভালকৈ পাৰে। তাকে এতিয়া কৰোণা মহামাৰী চলি আছে, তাৰ কাৰণে থুলমূলকৈ পাতিছোঁ, ডাঙৰকৈ পতা নাই, দুই এজন মানুহ মতা আছে। এয়া হ'ল আমাৰ ধুনু মানুহ আইতাক, মানে উৰফে মানে আইতা মানে মোৰ মা। আপোনাৰ এতিয়া আইতাক হিচাপে আপোনাৰ মনৰ ফিলিংছটো কওক, কেনেকুৱা? বহুত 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 সুখী লাগে, মানে সুখী, ইমানে সুখী লাগিছে না, একেবাৰে মিঠাই খাই আছে, বেক টু বেক মিঠাই। বহুত ভাল, মনৰো আনন্দ। কৰোণা যদিও যিখিনি মানুহ মই আহিছোঁ মাতিছিলোঁ সকলোখিনি আহিছে, গতিকে মই বহুত সুখী। অঁ আৰু সেইকাৰণে এতিয়া সুখী, মানে এতিয়া মিঠাই খাই আছে ন? অঁ হাঁহ কৈ দিয়া, হাঁহ কৈ দিয়া, এতিয়া ভাত খোৱাবলৈ হৈ গ'ল তাইক। আমাৰ সম্পূৰ্ণ যি নীতি নিয়ম আছে, নীতি নিয়ম মাজেৰে তাইক সম্পূৰ্ণৰূপে আজি ভাত খোৱা, ভাত খোৱা হ'ব। আপোনালোকে চাই থাকক। আমি নিপুণ খাই জনাম ব্ৰহ্মা এইটো তিয়াই দিলো আৰু অকল।
যিমানটা পাৰো দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ যে ভাগিনৰ ভাত খোৱা, আৰু ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক এটা মাৰি দিব।